নমস্কাৰ, নিউজ এক্সপ্ৰেছ অসমৰ সমদৰ্শকলৈ স্বাগতম জনাই দিনটোৰ খবৰৰ সৈতে ষ্টুডিঅ'ত মই দীপাংকৰ আহিছোঁ গুৰুত্বপূৰ্ণ খবৰলৈ। জনজাতি সমন্বয়ৰক্ষী সমিতিয়ে আহ্বান কৰা 24 ঘণ্টীয়া অসম বন্ধৰ প্ৰভাৱ পৰে ৰাজ্যৰ বিভিন্ন প্ৰান্তত। এহাতে যদি জনজাতিকৰণৰ দাবী, আনহাতে জনজাতিকৰণৰ বিৰোধিতাৰে সোচ্চাৰ হৈ পৰিছে কেইবাটাও দল সংগঠন। জনজাতি সমন্বয়ৰক্ষী সমিতিৰ আহ্বান মৰ্মে আজি ঘোষিত 24 ঘণ্টীয়া অসম বন্ধৰ প্ৰভাৱ পৰে বাক্সা জিলাৰ গোৰেশ্বৰত। গোৰেশ্বৰ শান্তিপুৰত সমৰ্থকসকলে টায়াৰ জ্বলাই 6 জনগোষ্ঠীৰ জনজাতিকৰণৰ লোকসভাত অনুমোদন কৰা কাৰ্যৰ বিৰোধিতা কৰে। যে আজি কেন্দ্ৰীয় চৰকাৰে ৰাজনাথ সিঙে আৰু নৰেন্দ্ৰ মোদী আৰু অসম চৰকাৰ সৰ্বানন্দ সোণোৱালৰ নেতৃত্বৰ অসম চৰকাৰে যি নেকি পূৰ্বৰ যিসকল জনজাতি আছে জনজাতিসকলৰ কোনো কথা নুশুনাকৈ আজি তেখেতসকলে যি 6 জনগোষ্ঠীক জনজাতিকৰণ কৰিবলৈ ওলাইছে তাক আমি সমূলি ধিক্কাৰ দিছো আৰু আমি কেতিয়াও আমি এই দাবী তেখেতসকলৰ আমি মানি নলওঁ। কাৰণ আমি যিখিনি নেকি পূৰ্বতে এক্সিষ্টিং ট্ৰাইবেল আছো সেই ট্ৰাইবেলখিনিৰ আমি বৰ্তমান সময়ত সুৰক্ষিত আমি হ'ব পৰা নাই। তেনেস্থলত যদি কেন্দ্ৰীয় চৰকাৰে আৰু অসমত যদি সেই 6 জনগোষ্ঠীক জনজাতিকৰণ কৰি ইয়াৰ এটা বুজা জাপি দিব বিচাৰে এই ক্ষেত্ৰত আমি কিন্তু কোনোদিনো আমি মানি নলওঁ। আজি আমি গোৰেশ্বৰ অঞ্চলত টায়াৰ জ্বলাই আমি বিক্ষোভ প্ৰদৰ্শন আমি কৰিছো। কাৰণ আজি চিচিটোৰ আহ্বানত 12 ঘণ্টা সম্বন্ধে আমি আহ্বান জনাইছো এইকাৰণে যে 6 জনগোষ্ঠীক অসম চৰকাৰ তথা ভাৰত চৰকাৰে যি প্ৰচেষ্টাৰে জনজাতি কৰিব বিচাৰে জনজাতি কৰিবলৈ গৈ আছে ইয়াক লৈ পেলাই আমি আজি এই প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছো আৰু ভৱিষ্যতে যাতে 6 জনগোষ্ঠীক কোনো পধ্যেও যাতে জনজাতিকৰণ কৰিব দিয়া নহ'ব আৰু ইয়াত যদি কেন্দ্ৰীয় চৰকাৰ তথা ভাৰত চৰকাৰে ইয়াৰ পদক্ষেপ যদি লোৱা হয় আমি ইয়াৰ পিছত আৰু ইয়াতকৈ জংগী আন্দোলন কৰিবলৈ আমি বাধ্য। এইটো সময়ত নাগৰিকতা সংশোধনী বিধেয়ক 2016ৰ তীব্ৰ বিৰোধী কৰি অসমত প্ৰতিবাদমুখৰ হৈ থকা সময়তে কিছুমান স্বাৰ্থলোভী জাতীয় সংগঠনৰ জনগোষ্ঠীয় সংগঠনৰ নেতৃত্বই 6 জনগোষ্ঠীক জনজাতিকৰণৰ প্ৰক্ৰিয়া আগবঢ়োৱাত ক্ষোভিত হৈ বন্ধৰ সমৰ্থন কৰি বিক্ষিপ্ত ঘটনা সংঘটিত কৰা দেখিছোঁ আমি। আনহাতে কোচ ৰাজবংশীকে ধৰি অন্যান্য দল সংগঠনে ইয়াৰ প্ৰতিক্ৰিয়া স্বৰূপে দাবী কৰিছে যে তেওঁলোকে জনজাতিকৰণ পোৱাৰ যোগ্য। বিজনীত জনজাতি সমন্বয়ৰক্ষী সমিতিৰ বন্ধৰ মাজত উত্তপ্ত পৰিস্থিতি, প্ৰতিবাদকাৰীৰ ওপৰত আৰক্ষীৰ লাঠিচালনা, বন্ধৰ মাজতে প্ৰধানমন্ত্ৰী আৰু মুখ্যমন্ত্ৰী পুতলিকা দাহৰ চেষ্টা কৰাৰ সময়তে লাঠিচালনা। 6 জনগোষ্ঠীৰ জনজাতিকৰণৰ বিৰোধিতাৰে সদৌ অসম ট্ৰাইবেল সংঘই আহ্বান জনোৱা 24 ঘণ্টীয়া অসম বন্ধৰ প্ৰভাৱ হোজাৰ দবকাত সৰ্বাত্মক। হোজাৰ জিলাৰ দবকাৰ মদাৰতলিত বন্ধৰ সমৰ্থকে 4-লেনযুক্ত 37 নং ৰাষ্ট্ৰীয় ঘাইপথ অৱৰোধ কৰি সাব্যস্ত কৰে তীব্ৰ প্ৰতিবাদ। বিভিন্ন চৰকাৰ বিৰোধী শ্লোগানেৰে উত্তাল কৰি তোলে দবকাৰ ৰাজপথ। অসম বন্ধৰ প্ৰভাৱ পৰে নাৰায়ণপুৰতো, সৰ্বাত্মক প্ৰভাৱ পৰা পৰিলক্ষিত হয় নাৰায়ণপুৰত। ইয়াৰ মাজতে প্ৰতিবাদী সমৰ্থকসকলে গাড়ীৰ গ্লাছ ভাঙি চুৰমাৰ কৰে। আজি অসমত যিটো অসম চৰকাৰৰ যিটো বা ভাৰত চৰকাৰৰ যিটো ডিচিশ্যন, এই ডিচিশ্যনটো আমাৰ কাৰণে খুব দুখিত, বহুত দুখ লগা। কাৰণ আজি অসমত যোন 6টা জনগোষ্ঠী তেখেতসকলে আজি অসমত ট্ৰাইবেল হোৱাৰ কাৰণে কোনো ক্ৰাইটেৰিয়া নাই। তেখেতসকলে আজি তেখেতসকলক মানে ট্ৰাইবেল দিয়াৰ কাৰণে সিহঁতে যেনেকুৱা মানে লাগি ফুৰি লাগিছে এইটো ট্ৰাইবেলসকলৰ কাৰণে মানে খুব মানে দুখ লগা কথা। আজি চা ভাৰতত যিটো এই 6 জনগোষ্ঠী তেখেতসকলক মানে RGI ৰেজিষ্টাৰ জেনেৰেল অফ ইণ্ডিয়া বা STSCৰ যিটো কমিশ্যনাৰ তেখেতসকলে মানে সিহঁতক ট্ৰাইবেল নহয় বোলে আগতে মানে ৰিজেক্ট কৰিছে, তথাপিও তেখেতসকলে আজি মানে ৰাজনৈতিক মুনাফাৰ কাৰণে আগন্তুক যিটো লোকসভা ইলেকশ্যনত এটা চৰকাৰ বনোৱাৰ কাৰণে মানে তেখেতসকলে এই ক্ৰাইটেৰিয়া নহা 6 জনগোষ্ঠীক সিহঁতে ট্ৰাইবেল দিয়াৰ কাৰণে লাগি ফুৰি লাগিছে। এই চিচিটোৱা ট্ৰাইবেল সংঘ, পিপলছ এণ্ড একশ্যন কমিটি ফৰ বড়োলেণ্ড মুভমেণ্ট, RSU, APSU, যিমানখিনি ট্ৰাইবেল ষ্টুডেণ্ট ইউনিয়ন বা অৰ্গেনাইজেশ্যন আছে এইটো প্ৰতিবাদ আজি কৰিছোঁ। আমাৰ 24 ঘণ্টা আছিলে কিন্তু আজি 12 ঘণ্টা আমি কৰিছোঁ, 12 ঘণ্টাটো আমি ৰেহাই দি দিছোঁ। ইয়াৰ কাৰণে আমি ভাৰত চৰকাৰে এইটোৱে ধিক্কাৰ দিছোঁ কি যিহেতু আমাৰ এই আন্দোলনটো যদি মানি নলয়
তেতিয়াহ'লে আমি জংগী আন্দোলন কৰিম আৰু আগন্তুক দিনবিলাকৰ আমি যিটো আমি এই সিদ্ধান্ত লৈছে এইটো সফল কৰাৰ কাৰণে আমি বিভিন্ন কাৰ্যসূচী মানে হাতত লওঁ। কেন্দ্ৰ চৰকাৰে যিটো মানে এইটো বিলটো আনিছে এইটো কোনোদিন চিচিটোপা বা ট্ৰাইবেল সংঘয়ে মানি লোৱা নহ'ব। প্ৰতিবাদৰ জৰিয়তে আমি অসম চৰকাৰ তথা কেন্দ্ৰীয় চৰকাৰক আমি জনাইছোঁ যে সদৌদেউৰী ছাত্ৰ সন্থাৰ লগতে আমাৰ ট্ৰাইবেল সমন্বয়কী সমিতিৰ তৰফৰ সমবিহব্যয়াৰ জৰিয়তে আমি আজি প্ৰতিবাদী কাৰ্যসূচী জনাইছোঁ যে অসম চৰকাৰ তথা কেন্দ্ৰীয় চৰকাৰক আমি এটাই সকীয়নি বাৰে বাৰে আমি দিব বিচাৰোঁ যে ছয় জাতিক লৈ যিটো কেলাই ৰাজনীতি কৰি আছে, জনজাতিকৰণৰ যিটো প্ৰক্ৰিয়া চলাই আছে, এই প্ৰক্ৰিয়াক আমি কোনো পৰ্যায়ে মানি ল'ব নোৱাৰোঁ। যিহেতু আমি জনজাতিৰ যিটো বেকলগ পোষ্ট, সেই বেকলগ পোষ্টত যাতে এই ছয় জনগোষ্ঠীয়ে আমাক প্ৰভাৱ পেলাব নোৱাৰে তাৰ কাৰণে আমি অসম চৰকাৰক এটা আহ্বান আৰু অনুৰোধ জনাইছোঁ। অনাগত দিনত এনেকুৱা যদি কাৰ্য বাৰে বাৰে কৰি থাকে তেতিয়া অনাগত দিনত আমি ইয়াতকৈ জংগী আন্দোলন তুলিবলৈ বাধ্য হ'ম। ৰাজ্য চৰকাৰৰ বিৰুদ্ধে গো বেক মোতাল কৰি তোলে প্ৰতিবাদকাৰীসকলে। সদৌ দেউৰী ছাত্ৰ সন্থাৰ কেন্দ্ৰীয় সভাপতি প্ৰবীণ দেউৰীয়ে চৰকাৰে যদি ছয় জনগোষ্ঠীক জনজাতিৰ মৰ্যাদা দিয়ে তেনেহ'লে আগন্তুক লোকসভা নিৰ্বাচনত চৰকাৰে কোনো জনজাতি এলেকাতে প্ৰৱেশ কৰিব নোৱাৰিব বুলি উল্লেখ কৰে। ছয় জনগোষ্ঠীৰ জনজাতিকৰণৰ বিৰোধিতাৰে তামোলপুৰ মহকুমাৰ বিভিন্ন প্ৰান্তত এপচু, আৰচু, হাজং ছাত্ৰ সন্থা, ট্ৰাইবেল সংঘৰ ৰাজপথ অৱৰোধ কৰি টায়াৰ জ্বলাই প্ৰতিবাদ সাব্যস্ত কৰে। বন্ধৰ ফলত দোকান পোহাৰ, সাপ্তাহিক বজাৰ, যান বাহনৰ চলাচল বন্ধ হৈ পৰে। স্বাভাৱিক জীৱন যাত্ৰাও এই সময়তে ব্যাহত হৈ পৰে। বিজনীৰ পৰা মঞ্জুল মহানায়ক, লংকাৰ পৰা হাছনুল ইছলাম, নাৰায়ণপুৰৰ পৰা গোপাল গোৱালাৰ সহযোগত ডেস্ক ৰিপৰ্ট, নিউজ এক্সপ্ৰেছ অসম।